মহাকালী এই ৰাতি অন্ধকাৰৰ মানে সুযোগ লৈ আমাৰ অফিচৰ সন্মুখৰ এটা হেৰি আছিল, লাইট এটা আছিল, সেইটো মানে কোনোবাই মানে ভাঙিলে আৰু উত্তৰ ফালে দুটা গ্লাছৰ খিৰিকী আছিল, সেই দুটা মানে হেৰি কৰিলে ভাঙিলে। আৰু কিবা পানী কিবা তেনেকুৱা কিবা আছে সিফালে আছে, এটা মানে খুঁটা এটা আছে, এইটো মানে উল্টাই দি গৈছে আৰু ভাঙি পেলাইছে। আপোনাৰ কিবা ব্যৱস্থা লৈছে নেকি? নাই, ইতিমধ্যে আমাৰ ওচৰৰ যিটো এই ধৰ্বক এই আৰক্ষী চকী আছে, এখেতসকলক আমি হেৰি কৰিছোঁ, ইনফৰ্ম দিছোঁ, এখেতসকলে মানে কিবা এটা ইয়াৰ হেৰি ল'ব, ব্যৱস্থা ল'ব বুলি আমাক আশ্বাস দিছে। আপোনালোকৰ যি বিভাগীয় কৰ্তৃপক্ষ, সেই বিভাগীয় কৰ্তৃপক্ষক এই ঘটনা সংক্ৰান্তত অৱগত কৰিছেনে? হয়, ইতিমধ্যে আমি এখেতসকলক মানে ইনফৰ্ম কৰি দিছোঁ। তাৰমানে আমি যেতিয়া ৰাতিপুৱা অফিচত আহিলোঁ তেতিয়া সময়টো হ'ব আপোনাৰ 9:20 মান, সেইখিনি সময়ত আমি যিটো অফিচত আহিলোঁ, অফিচত আমাৰ যিজন এছিষ্টেণ্ট আছিল অখিল চন্দ্ৰ ৰয়, এখেতো ইতিমধ্যে আহিল। অহাৰ পিছত আমি মানে হঠাৎ মানে সেই চালোঁ যে সন্মুখত আমাৰ যিটো লাইটটো ভঙা আৰু উত্তৰ ফালে দুটা মানে খিৰিকী আছে, সেই দুটাও ভঙা। তেতিয়া ইফালে আমি ইফালে ইফালে চালোঁ, অফিচত ভিতৰত মানে হাম্পাৰ হোৱা নাই, অফিচৰ ভিতৰত মানে সোমোৱা নাই, গতিকে আমাৰ অফিচিয়েলি যিখিনি মানে বস্তু আছে সেইখিনি ইনটেক মানে তাতো একো হেৰি হোৱা নাই, প্ৰব্লেম নাই। আৰু তাৰমানে ৰাতি এন্ধাৰৰ সুযোগ লৈ যিজন মানুহ এইটো হেৰি কৰিলে, অপকাণ্ডটো কৰিলে, ইতিমধ্যে আমি সৰ্বক আৰক্ষী চকুত অৱগত কৰিছোঁ, এখেতসকল ইয়াৰ এটা সু ব্যৱস্থা কৰিব বুলি আমি আশ্বাস ৰাখিছোঁ। হয়, এজাহাৰ মানে সিহঁতে হেৰি কৰিছে ইনফৰ্ম আৰু। আপোনাৰ পৰিচয়? এই এছ পি আম হয় মই, আব্দুল খান লেকা আহমেদ।